শিলচর শহরৰ যানজটৰ সমস্যা নতুন নহয়। অপৰিকল্পিতভাৱে নিৰ্মাণ কৰা পথটোৰ আকাৰ সৰু, পথ দখল কৰি ব্যৱসায়িক প্ৰতিষ্ঠান, গাড়ী পাৰ্কিং, যাৰ ফলত দৈনিক যানজটৰ সৃষ্টি হয়। প্ৰতিদিনে চহৰৰ আটাইকেইটা পথতে যানজটৰ সন্মুখীন হ'বলগীয়া হয় ৰাইজক। তাৰ ভিতৰত গোপালগঞ্জ ফাটক বজাৰ অঞ্চল অন্যতম চৰ্চিত বিষয়। গোটেই অঞ্চলটো জনবহুল, আনকি সেই বাটত খোজ কৰাটোও অসম্ভৱ হৈ পৰে। এনে পৰিস্থিতিত কাছাৰ জিলা প্ৰশাসনৰ উদ্যোগত সেই অঞ্চলসমূহত ৰাইজৰ কথা চিন্তা কৰি বুলডজাৰ চলালে। পথটোত অবৈধ নিৰ্মাণৰ লগতে ফুটপাথ বেদখল কৰা ব্যৱসায়ীসকলক উচ্ছেদ কৰাৰ লগতে সকীয়াই দিয়া হৈছে। আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ সহায়ত শিলচৰ পৌৰসভাৰ হৈ বুলডজাৰ চলোৱা হয়। গোপালগঞ্জ কালিবাৰী ৰোড আৰু ফাটক বজাৰ থানা পথ দখল কৰাৰ লগতে ব্যৱসায়িক প্ৰতিষ্ঠানৰ অতিৰিক্ত নিৰ্মাণ কাৰ্য ভাঙি পেলোৱা হয়। ইয়াৰ উপৰিও সেই অঞ্চলসমূহৰ পথত স্থাপন কৰা অবৈধ বাণিজ্যিক অস্থায়ী ব্লকসমূহো আঁতৰাই পেলোৱা হয়। আজিৰ দিনটোত প্ৰশাসনে 30খনতকৈও অধিক দোকানৰ অবৈধ অতিৰিক্ত নিৰ্মাণৰ কাম ভাঙি পেলায়। দিয়ে আমরা জানি ফুটপাথের ব্যবসায়ীরা ছোটোমাটো খাটো হয়তো 300-400 টাকা পায় ভাড়া, আগে ওয়ার্নিং দেওয়ার দরকার, গাড়িটা সরাইলেই পায় লাখ টাকার, 1.5 লাখ টাকার গাড়িটা ভাঙি লেছে, রাস্তার সাইডে গাড়ি থাকে, বহুত মানুষের ক্ষতি হয়েছে। এবার দোকানটা কে দিত কিছু আধা ঘন্টা আগে ভাঙছে, 10 মিনিট আগে ভাঙছে, ওয়ার্নিং লাগে কইতে লাগে যে আমরা কালকে আইমো, সতর্ক থাকবার, লাখ লাখ কোটি কোটি টাকার এরম থাকে সামান থাকে তারা নষ্ট করে যাবো কি আমরা সহ্য হয়েছে না, আমরা এটা হিসেবে আমরা জারি করবো। অবশ্য আমরা একটু জানতাম যে আইসে আমরা সতাম, তো নাহলে তো আমরা তো গাড়ি মেয়েদের আমরাও মারি নিত, হিসেবে এটা প্রতিফলন দিতে লাগবো। বহুত লাখ লাখ টাকা, 2 লাখ আমি আমি